নহয় মই মোৰ এটা বৰ ডাঙৰ সংসদীয় সমষ্টি বহুত ডাঙৰ সমষ্টি আৰু মই সমষ্টিৰ চুকে কোনে ঘূৰিয়েই পৰিছোঁ অকল আজি বুলি নহয় যোৱাকালিও মই ইয়ালৈ আহিছিলোঁ জাগিৰদ সমষ্টিৰ ইয়াত আমাৰ আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ প্ৰভুৰ উপস্থিতিত মই আউনীআটী সত্ৰীৰ শাখা সত্ৰখনতো মই মণিকূট এভাগ নিৰ্মাণ কৰিবৰ কাৰণে কালি আনুষ্ঠানিকতা কৰিবলৈ আহিছিলোঁ আৰু আজিও মই ৰাতিপুৱাৰ পৰা বিশেষকৈ এতিয়ালৈকে জাগিৰদ সমষ্টিত বেলেগ বেলেগ চুকে কোণে মই মোৰ সংসদীয় এলেকা উন্নয়ন পুঁজিৰ পৰা যিবিলাক উন্নয়নমূলক কাম কাজবিলাক মই কৰি আছোঁ কিছুমানত মুকলি কৰিছোঁ উদ্বোধন কৰিছোঁ কিছুমানৰ আধাৰশিলা স্থাপন কৰিছোঁ গতিকে একাধিক ক্ৰমে এফালৰ পৰা আমি কৰি গৈ আছোঁ আৰু এতিয়া আহি পেলাই ইয়াত উপস্থিত হৈছোঁহি আৰু এই অনুষ্ঠানটোত মই মোৰ অনুদানৰ আদিৰ আদিৰ পৰা কামৰ শুভাৰম্ভণি কৰিব আহিছোঁ স্বাভাৱিকতে মই এজন যিটোক ইংৰাজী চিটিং এম পি বুলি কয় মই এতিয়া ইয়াৰে সাংসদ নগাঁও সংসদীয় এলেকাৰ আৰু আমাৰ নিৰ্বাচনৰ কাৰণে লোকসভা নিৰ্বাচনৰ কাৰণে প্ৰাৰ্থী বাছনি আমাৰ দলে কৰিব দলৰ সৰ্বোচ্চ যিখন কমিটি আছে চেণ্ট্ৰেল ইলেকশ্যন কমিটি তেওঁলোকে আনুষ্ঠানিকভাৱে সেইটো ঘোষণা কৰিব আমি আশা কৰিছোঁ হয়তো দুই চাৰিদিনৰ পিছতে তেওঁলোকে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে কৰিব আৰু মই আশা কৰিছোঁ দলে চাগে মোক দায়িত্ব মোক আকৌ চাগে নিৰ্বাচন কৰিব আৰু নিৰ্বাচন কৰিলে স্বাভাৱিকতে মই নিৰ্বাচনত অৱতীৰ্ণ হ'ম ইউ ডি এফৰ লগততো আমাৰ কোনো ধৰণৰ সংশ্ৰমেই নাই তেওঁলোকে বহুত ক্ষেত্ৰত আমি সন্দেহ কৰোঁ যে তেওঁলোকে ৰুলিং বিজেপিৰ লগত হাত মিলাই পেলাই তেওঁলোকৰ বি টিম হিচাপে তেওঁলোকে কাম কৰি আহে গতিকে তেওঁলোকে মই আজি যদি ইয়াৰ পৰা যদি কংগ্ৰেছৰ পুনৰবাৰ নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ প্ৰতি কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে থিয় দিওঁ স্বাভাৱিকতে মোক হৰুৱাবৰ কাৰণে ইউ ডি এফে উঠি পৰি লাগিব তেওঁলোকে কেণ্ডিডেট দিব মোক হৰুৱাবৰ কাৰণে চেষ্টা কৰিব সেইবিলাক ৰাজনীতিৰ অংগ কিন্তু সাধাৰণ ৰাইজৰ যিটো ভূমিকা হ'ব সাধাৰণ ভোটাৰ ৰাইজৰ আৰু সাধাৰণ ৰাইজৰ যিখিনি তেওঁলোকে নিজৰ জ্ঞান বুদ্ধিৰে সাধাৰণ ৰাইজ বৰ জ্ঞানী আৰু সাধাৰণ ৰাইজে সিদ্ধান্ত লাগিব সিদ্ধান্ত ল'ব আৰু আমি আমাৰ মনত অকণো সন্দেহ নাই যে সাধাৰণ ৰাইজে আমাক কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে যিকোনো প্ৰাৰ্থীকে তেওঁলোকে সাধাৰণ ৰাইজে আশীৰ্বাদ কৰিব তেওঁলোকে তেওঁলোকে প্ৰাৰ্থী থিয় কৰাইছে কংগ্ৰেছৰ প্ৰাৰ্থীক হৰুৱাবৰ কাৰণে তেওঁলোকে নিজে জিকিবৰ কাৰণে নহয় সেইটো সেইটো কথা চবেই জানে অসমৰ ৰাইজেও জানে সাধাৰণ খাটি খোৱা আমাৰ সকলো ৰাইজেই এইটো কথা জানে যে তেওঁলোকে যদি ইমান হুলস্থুল কৰিছে তেওঁলোকে তেওঁলোকৰ উদ্দেশ্য জিকাটো নহয় তেওঁলোকৰ উদ্দেশ্য হ'ল কেনেকৈ কংগ্ৰেছৰ প্ৰাৰ্থীক তেওঁলোকে হৰুৱাব পাৰে সংখ্যালঘু ভোটাৰ্ছ সংখ্যালঘু ভোটাৰ্ছ বা সংখ্যাগুৰেই ভোটাৰ্ছ মই গোটেই কৈছোঁ যে সাধাৰণ ভোটাৰছ আমি বৰ শ্ৰদ্ধা কৰোঁ আৰু তেওঁলোক বৰ জ্ঞানী তেওঁলোকে কিবা ডাঙৰ ডাঙৰ অট্টালিকাত নাথাকিবও পাৰে গাড়ী মটৰলৈ ঘূৰি নুফুৰিব পাৰে কিন্তু তেওঁলোকে সাধাৰণ খাটি খোৱা শ্ৰমজীৱী লোক আৰু তেওঁলোকে সদায় শুদ্ধ সিদ্ধান্তই লৈ আহিছে শুদ্ধ সিদ্ধান্তই ল'ব